নমস্কাৰ বন্ধুসকল, সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেল বিতুপান ফ্লুট দিছিলে। বন্ধুসকল, ভালেকেইদিন মই ভিডিঅ' দিব পৰা নাই, মই এনেধৰণে ভিডিঅ' কৰিব পৰা নাই। আজি আপোনালোকে মই ভিডিঅ' এটা আগবঢ়াব বিচাৰিছোঁ। আচলতে মই আপোনালোকক গীতটিৰ সৈতে নটেশ্যনখিনি দি দিম, গীতটিৰ ওপৰত লিখি দিম, তাৰ তলতে মই ইয়াৰ নটেশ্যনখিনি দি দিম। এনেধৰণে আচলতে কোনো আজিলৈকে দিয়া নাই, অসমীয়া ইউটিউবত এনেকৈ দিয়া নাই। আপোনালোকক মানে খুব সহজভাৱে বুজি পাবৰ কাৰণে মই এনেদৰে মানে গীতটোৰ তলতে নটেশ্যনখিনি লিখি দিছোঁ। আৰু মাজতে দুই এজনে মানে এনেধৰণৰ এটা কমেণ্ট কৰে, আচলতে মোৰ বেয়া লাগে। মই যি পাৰোঁ আপোনালোকে আচলতে সেইখন দিব বিচাৰিছোঁ। গতিকে আপোনালোকে যদি বেয়া পায় তেনেহ'লে মোৰ ভিডিঅ'টো নাচালেই হ'ল ন। গতিকে কোনোবা এজন উপকৃত হওক বুলিয়ে আচলতে মই ভিডিঅ'টো তেনেধৰণে দিব বিচাৰিছোঁ। আচলতে যদি বেয়া পায় বা এনেধৰণৰ ভিডিঅ' যদি আছে তেনেহ'লে সেইখিনি চাওক, আৰু যিকেইজনে ভাল পায় নিশ্চয়কৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি যাব, লাইক কৰিব আৰু এটা কমেণ্ট কৰিব, মোৰ ভাল লাগিব। আচলতে কি হয়, বহুত নতুন শিকাৰ থাকে, আমি খুব কষ্ট কৰি চাইকেল লৈ আমি শিকিবলৈ যাওঁ। এতিয়াও আমি চাইকেল লৈ তেনেকৈ শিকিবলৈ যাওঁ, কষ্ট কৰিবলগীয়া হয়। গতিকে অকণমান আপোনালোকে ঘৰতে বহি কিবা এটা শিকক বুলি মই এনেধৰণে দিছোঁ। আৰু এটা কথা কওঁ, আজি ধৰক মই কিবা এটা শিকাইছোঁ, মোৰ শিকোৱা প্ৰচেছটো অলপ বেলেগ, আৰু বেলেগ এজনে শিকাইছে, সেইজনে শিকোৱা প্ৰচেছটো বেলেগ। গতিকে মই শিকোৱা প্ৰচেছটো অলপ বেলেগ হ'বও পাৰে। গতিকে আপোনালোকে চাব, আৰু যদি একেই দেখে তেনেহ'লে ভিডিঅ'টো ডিছলাইক কৰি গুচি যাব। কিন্তু বেয়াকৈ এটা কমেণ্ট কৰিলে আচলতে মনটো বেয়া লাগে। যি কি নহওক, যিকেইজনে চাই পানি মোৰ ভিডিঅ'টো উপকৃত হৈছে তেওঁলোকে নিশ্চয়কৈ মোলৈ এটা কমেণ্ট কৰি জনাব, ভাল লাগিব মোৰ। আজি মই আপোনালোকক পিৰিতি যিটো গীত, সেই গীতটি মই ইয়াত গীতটিৰ ওপৰত লিখি তলত নটেশ্যনখিনি দি দিম। আৰু যিজনে বেয়া পাইছে সেইজনে হয়তো নটেশ্যনখিনি মিলাই চাব, বেলেগৰ হয়তো মিলাই মেলি চাব, আপুনি নিশ্চয় বুজি পাব কথাটো। মই আপোনাক মানে বেয়া পোৱাকৈ কথাটো কোৱা নাই, কিন্তু কমেণ্ট কৰিলে আচলতে মনটো বেয়া লাগে কাৰণে তেনেকৈ নকৰিম। এতিয়া মই আজি ভিডিঅ' দি দিছোঁ, আপোনালোকক নটেশ্যনখিনিৰ সৈতে চাই ল'ব। বন্ধুসকল, এইটো গীতটো পিৰিতি বুলি কয়। পিৰিতি ৰে গা গা ৰে গা গা ৰে গা গা গা, এইটো মানে ৰে পৰা বস্তুটো আৰম্ভ হৈছে গীতটো। ৰে গা গা ৰে গা গা ৰে গা গা গা, পিৰিতি মিঠা চিৰা দৈ ৰে গা গা ৰে চা ধা ধা ধা, এইটো হৈছে। আপোনালোকে বুজাত সুবিধা হ'ব এনেধৰণে আচলতে দিলে, মই ভাবিছোঁ সেইটো হ'ব বুলি। গতিকে আপোনালোকে যদি ভাল পায় তেনেহ'লে নিশ্চয়কৈ কমেণ্ট এটা কৰি যাব দেই। আকৌ কৈ দিছোঁ, পিৰিতি ৰে গা গা ৰে গা গা ৰে গা গা গা, পিৰিতি মিঠা চিৰা দৈ ৰে গা গা ৰে চা ধা ধা ধা, পিৰিতি চাৰে ৰে ৰে, পিৰিতি চাৰে ৰে ৰে, পিৰিতি মিঠা বুৱতী নৈ, পিৰিতি মিঠা আচলতে নহয়, পিৰিতি বুৱা বুৱতী নৈ, পিৰিতি বুৱা বুৱতী নৈ চাৰে ৰে চা ধা ধা চা চা চা, চাৰে চা ধা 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 চা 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 চা। গীতটো সুৰটো শুনি ল'ব আপোনালোকে দেই, তেতিয়া মানে গীতটো যিকেইটা নটেশ্যন দিছোঁ নটেশ্যনকেইটা বুজি পোৱাত বেছি সহায় হ'ব। আৰু নিশ্চয় এইটো গীত নজনা কোনোৱেই নাই, আচলতে সকলোৱে জানে, আপোনালোকেও আচলতে নিশ্চয় জানে। গতিকে চাব, এনেধৰণে চাব। পিৰিতি ৰে গা গা ৰে গা গা ৰে গা গা গা, পিৰিতি মিঠা চিৰা দৈ ৰে গা গা ৰে চা ধা ধা ধা, পিৰিতি চাৰে ৰে ৰে, পিৰিতি বুৱা বুৱতী নৈ চাৰে চা ধা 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 চা চা চা, পিৰিতি ধা চা চা ধা চা চা ধা চা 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 ধা চা চা ৰে, পিৰিতি ধা চা চা ধা চা ধা চা চা ৰে, ওৰে জীৱন থাকিব চা চা ৰে গা ৰে চা ধা চা ৰে গা ৰে চা ধা চা, ওৰে জীৱন থাকিব ৰৈ চা চা ৰে গা ৰে চা ধা চা ধা। বজাই গ'লে গম পাই যাব আপোনালোকে, গীতটো যেতিয়া বজাই যাব এই স্বৰকেইটা যেতিয়া আঙুলি বোলাই যাব নিশ্চয় গম পাই যাব তেতিয়া।
আকৌ এবাৰ কৈ দিছোঁ পিৰিতি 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 ৰে গা গা ৰে গা গা ৰে গা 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 পিৰিতি মিঠা চিৰা দৈ ৰে গা গা ৰে সা ধা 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 পিৰিতি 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 চাৰে ৰে ৰে পিৰিতি বুৱা বুটি নৈ চাৰে সা ধা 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 সা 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 পিৰিতি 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 ধা সা চাৰে ওৰে জীৱন থাকিব চাচাৰ ৰে গা ৰে সা ধা সা ওৰে জীৱন থাকিব ৰৈ চাচাৰ ৰে গা ৰে সাধা সাধা। নিশ্চয় আপোনালোকে ভাল পাব, গতিকে বজাবলৈ প্ৰেক্টিছ কৰিব, খুব সোনকালে গীতটি বজাব পাৰিব। আৰু বিহুত এইটো আমাৰ খুব প্ৰয়োজন হয় আৰু এনেধৰণৰ ভিডিঅ' মই বিহু আপোনালোকৰ যিখিনি মিউজিক পাৰ্ট সেইখিনি দিবলৈ চেষ্টা কৰি আছোঁ। অকণমান অসুবিধাবশতঃ মই এইকেইদিন ভিডিঅ' বনাব পৰা নাই ভালকৈ, তথাপিও আজি বনাই দিলোঁ আপোনালোকে। নিশ্চয়কৈ আপোনালোকে চাই ভাল পাব বুলি মোৰ আশা থাকিল। আৰু যদি কোনোবা এজন মোৰ নতুনকৈ ভিডিঅ'টো চাই আছে তেনেহ'লে নিশ্চয়কৈ চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰি যাব আৰু মই উৎসাহ পাম আকৌ এটা নতুন টিউটৰিয়েল লৈ আপোনালোকৰ সন্মুখত আহি উপস্থিত হ'মহি। তেতিয়ালৈকে সকলোলৈকে পুনৰবাৰ নমস্কাৰ জনালোঁ।